এইবিধ সকলোৰে চিনাকি আৰু পৰিচিত বালিমাহী চৰাই। আমাৰ চোতাল বা খেতিপথাৰত নাইবা কেতিয়াবা পানী থকা ঠাইৰ ওচৰে পাজৰে এইবিধ কণমানি শীতৰ আলহী চৰাই বালিমাহীক দেখা পোৱা যায়। তথ্য অনুসৰি প্ৰায় 9-11 বিধ বিভিন্ন প্ৰজাতিৰ বালিমাহী ইতিমধ্যে চিনাক্ত হৈছে। এই বালিমাহী চৰাইবিধ নৰ্দান ইউৰোপৰ লেটভিয়া ৰাষ্ট্ৰৰ ৰাষ্ট্ৰপক্ষী। চৰাইবিধৰ মন কৰিবলগীয়া বৈশিষ্ট্য এয়ে যে ই ইয়াৰ দীঘল নেজডাল সঘনে লৰচৰ কৰে আৰু খুব খৰগতিৰে খাদ্যৰ সন্ধান কৰি ফুৰে। ইয়াৰ বুকুত থকা কলা ভাগটোৱে চৰাইবিধক এক সুকীয়া সৌন্দৰ্য প্ৰদান কৰিছে। গড় হিচাপত এই চৰাইবিধৰ জীৱনকাল 12 বছৰ। প্ৰধানকৈ ইউৰোপ, আফ্ৰিকা আৰু এছিয়াৰ বিভিন্ন ঠাইৰ পৰা শীতৰ সময়ত আগমন ঘটা এই পৰিভ্ৰমী চৰাইবিধক আমাৰ অসমত মাৰ্চ এপ্ৰিল মাহমানলৈকে প্ৰত্যক্ষ কৰা হয়।